হয় নিশ্চয় চাওক পাপৰি ডিব্ৰুগড় যদি আমি চাওঁ ডিব্ৰুগড় লোকসভাৰ অধীনত এতিয়া 1211টা ভোট কেন্দ্ৰ ইয়াত স্থাপন কৰা হৈছে আৰু প্ৰতিটো ভোট কেন্দ্ৰই বৰ্তমান সাজু হৈ উঠিছে বৰ্তমান ডিব্ৰুগড়ৰ মই এটা ভোট কেন্দ্ৰত আহি উপস্থিত হৈছোঁহি কাৰণ আজি নিশাটো হৈ আছে কাইলৈ পুৱা 7 বজাৰ পৰা যিহেতু ইয়াত ভোটদান পৰ্ব আৰম্ভ হ'ব লোকসকলে আহি ইয়াত নিজৰ নিজৰ ভোট প্ৰদান কৰিব আমি সেই ইয়াত কেনেকুৱা ধৰণৰ কি কি ব্যৱস্থা কৰা হৈছে সেইখিনি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আমি পুৱা ভাগতে দেখুৱাইছিলোঁ যে যিসমূহ বিষয়া আছে তেওঁলোক বিভিন্ন ভোট কেন্দ্ৰলৈ ইতিমধ্যে গৈছে তেওঁলোকৰ যি সা সৰঞ্জাম থাকে ভোটিঙৰ বিশেষকৈ EVM মেচিনৰ পৰা আৰম্ভ কৰি যিবোৰ সামগ্ৰী থাকে সেইবোৰ লৈ ৰাওনা হৈছে আৰু বৰ্তমান সময়ত যিহেতু আজি নিশাটোহে আছে বৰ্তমান তেওঁলোকে এতিয়া এইদৰে সাজু হৈ আছে আৰু কৰিবলগীয়া যিখিনি কাম থাকে সেইখিনি তেওঁলোকে বৰ্তমান ইয়াত সমাপন কৰিছে আমি ভিতৰৰ কিছু দৃশ্য এইদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু তেওঁলোক ব্যস্ত হৈ আছে আমি কিছু পৰিমাণে কথা পাতিবলৈও চেষ্টা কৰিম সম্পূৰ্ণ সাজু চাগে গোটেইবোৰ এতিয়া বৰ্তমান আপোনাৰ হয় কি কয় আপোনালোক সম্পূৰ্ণ সাজু চাগে এতিয়া কাইলৈ যিহেতু আমি সাজু হৈছোঁ আৰু আজিৰ কামখিনি অলপ আগবঢ়াই লৈছোঁ কাইলৈ ৰাতিপুৱা আমাৰ 5টা বজাৰ পৰা কাম ষ্টাৰ্ট হ'ব হয় নিশ্চয় আৰু নিশাটো আজি ইয়াতে আপোনালোকে ইয়াতে কটাব লাগিব এইটো ভোট কটাব লাগিব নিশাটো হয় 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 এইদৰে যিহেতু আজি তেওঁলোকে আহি ইয়াত উপস্থিত হৈছেহি আৰু বৰ্তমান তেওঁলোকে যিহেতু যিখিনি যাৱতীয় কাম কাজ সেইখিনি আগবঢ়াই লৈছে কাৰণ পুৱা 5 বজাতে তেওঁলোকে সাজু হ'ব লাগিব বুলি ইতিমধ্যে কৈছে আৰু 7 বজাৰ পৰা যিহেতু ভোটদান পৰ্ব আৰম্ভ হ'ব গতিকে এতিয়া এইদৰে প্ৰতিটো যি ভোটগ্ৰহণ কেন্দ্ৰ আছে তাত বৰ্তমান সাজু কৰি তোলা হৈছে জিলা প্ৰশাসনো সম্পূৰ্ণ সাজু হৈ আছে আমি সচৰাচৰ এটা কথা বাতৰি প্ৰায় পাওঁ যে বিভিন্ন ঠাইত কেতিয়াবা EVM মেচিন থাকে মেচিন বিকল হৈ পৰে ডিব্ৰুগড় ক্ষেত্ৰত এবাৰ যদি EVM মেচিন ক'ৰবাত বিকল হয় ইয়াক সোনকালে এতিয়া সলাবলৈ জিলা প্ৰশাসনে তৎপৰতা গ্ৰহণ কৰিব বুলি ইতিমধ্যে কৈছে তেওঁলোকে যদি ক'ৰবাত EVM বিকল হয় সেইটো অতি সোনকালে তেওঁলোকে সেইটো সলাই তাত হাত ভাল এটা EVM দিয়াৰ সময় থাকোঁতে সেইখিনি কৰিব বুলি ইতিমধ্যে জনাইছে আৰু এইবাৰ নিৰ্বাচনত ডিব্ৰুগড় যদি আমি লোকসভাত চাওঁ বৰ্তমান সময়ত 5,457 যিহেতু ইয়াত পুলিং আৰু প্ৰিজাইডিং বিষয়া নিয়োগ কৰা হৈছে তেওঁলোকে ইতিমধ্যে আটাইখিনিয়ে যিবোৰ তেওঁলোকক দায়িত্ব দিয়া আছে যিবিলাক ভোটগ্ৰহণ কেন্দ্ৰত তেওঁলোকক দায়িত্ব দিয়া আছে সেইবিলাকলৈ ৰাওনা পোৱা ভাগতেই তেওঁলোকে পোৱা ভাগৰ পৰাই হৈছে আৰু বৰ্তমান সময়ত এইদৰে এতিয়া প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰ বৰ্তমান যিহেতু সাজু কৰি তোলা হৈছে বৰ্তমান যিহেতু মই ডিব্ৰুগড় সাহিত্যৱতী লক্ষ্মীনাথ বেজবৰুৱা ভৱনত আছোঁ এইটো হৈছে 129 নম্বৰ যিটো ভোটগ্ৰহণ কেন্দ্ৰ আৰু এই ভোটগ্ৰহণ কেন্দ্ৰটোত কাইলৈ সৰ্বানন্দ সোণোৱালে তেখেতে ইয়াত তেখেতে ভোটটো নিজৰ ভোটদান কৰিব আৰু বৰ্তমান সময়ত সম্পূৰ্ণ যিহেতু প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰই সাজু কৰি তোলা হৈছে আৰু যিখিনি প্ৰস্তুতি কৰিবলগীয়া আছিলে জিলা প্ৰশাসনৰ ফালৰ পৰা সেই প্ৰস্তুতিখিনি প্ৰায় এতিয়া বৰ্তমান সম্পূৰ্ণ হৈ উঠিছে এতিয়া অপেক্ষাৰ মাজত কেইটামান ঘণ্টাহে আপুনি ঠিকেই কৈছে যে আজি ৰাতিটোৰ পিছতে কাইলৈ যিহেতু ভোটদান পৰ্ব আৰম্ভ হ'ব সকলোৱে নিজৰ নিজৰ যি পচন্দৰ প্ৰাৰ্থীক তেওঁ ভোট প্ৰদান কৰিব আৰু আমি আশা কৰিছোঁ যে পুৱা ভাগৰ পৰাই যথেষ্ট লোকৰ সমাগম প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰতে দেখা পোৱা যাব বুলি আশা কৰিছোঁ আৰু বতৰৰ কথা থাকে বতৰৰ বাধা বিঘিনি হয়তো কাইলৈ নাথাকিব তেনেকুৱা ধৰণৰ কথাখিনিও আহি পৰে গতিকে এতিয়া কাইলৈ ভোটদানৰ বাবে সকলো এতিয়া বৰ্তমান সাজু হৈ আছে আৰু প্ৰতিটো যি ভোটগ্ৰহণ কেন্দ্ৰ এতিয়া এইদৰে এতিয়া তেওঁলোকৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে নিশ্চিত হ'ব আৰু আজিৰ দিনটোত আমি আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁৱেই যে নিৰ্বাচন সন্দৰ্ভত এবাৰ পলিং প্ৰিজাইডিং যিসকল বিষয়া নিয়োগ কৰা হৈছে তাৰে ভিতৰত কিন্তু অধিকাংশ মহিলা আছে কেইবাটাও এনেধৰণৰ ভোট কেন্দ্ৰ আছে যিসমূহত কেৱল মহিলাৰ এবাৰ অগ্ৰাধিকাৰ দিয়া হৈছে বা মহিলাই বিশেষভাৱে সেই নিৰ্বাচনী যিসমূহ কেন্দ্ৰ থাকিব বা ভোটগ্ৰহণ কেন্দ্ৰ থাকিব সেইসমূহ পৰিচালনা কৰিব গতিকে ডিব্ৰুগড়ত তেনেধৰণৰ কেইটাকৈ ভোটগ্ৰহণৰ বাবে ব্যৱস্থা কৰা হৈছে গতিকে এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসনে আৰু তেওঁলোকক বিশেষকৈ নিৰাপত্তাৰ ক্ষেত্ৰতে হওক বা অন্যান্য কোনো যদি অনাকাংক্ষিত পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'বলৈ হয় তেতিয়াহ'লে তেওঁলোকক কেনেধৰণে সহযোগিতা আগবঢ়াব প্ৰশাসনৰ ফালৰ পৰা হয় নিশ্চয় চাওক পাপৰি এইবাৰ যিহেতু ডিব্ৰুগড়ত 1211টা পুলিং যিহেতু ভোটগ্ৰহণ কেন্দ্ৰ আছে তাৰ ভিতৰত 101টা এনেকুৱা ধৰণৰ ভোটগ্ৰহণ কেন্দ্ৰ আছে যিকেইটা ভোটগ্ৰহণ কেন্দ্ৰ সম্পূৰ্ণ মহিলাৰ দ্বাৰা পৰিচালিত হ'ব আৰু সেইকেইটা ভোটগ্ৰহণ কেন্দ্ৰত আপুনি তাত যি আৰক্ষী থাকে আৰক্ষীৰ পৰা আৰম্ভ কৰি বিষয়ালৈকে সকলোখিনি তাত মহিলাই নিয়োগ কৰা হৈছে আৰু যিহেতু ইতিমধ্যেই মই উল্লেখ কৰিছোঁ যে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰ সাজু কৰি তোলা হৈছে তেওঁলোকো ইতিমধ্যে সেই মহিলা বিষয়াসকল গৈ গৈ নিজৰ ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে গৈ উপস্থিত হৈছে কি আৰু যদি আপুনি যিটো প্ৰশ্ন কৰিছে যদি তেনেকুৱা ধৰণৰ আইন শৃংখলাজাতীয় পৰিস্থিতি যদি উদ্ভৱ হয় তাত আৰক্ষী সষ্টম হৈ আছে আৰক্ষীয়ে নিজৰ ফালৰ পৰা সেইসময়ত তৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দি থোৱা আছে সেইখিনি ব্যৱস্থা আৰক্ষীয়ে কৰিব আৰু তাৰ লগতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত যদি আমি চাওঁ দুটাকৈ এনেকুৱা সমষ্টি ভোটগ্ৰহণ কেন্দ্ৰৰ কথা কোৱা হৈছে যিকেইটা স্পৰ্শকাতৰ হিচাপে চিনাক্ত কৰা হৈছে তাত অতিৰিক্তভাৱে তাত কিছু তাত আৰক্ষী তাত নিয়োগ কৰা হ'ব বুলি ইতিমধ্যে জনাইছে যিহেতু সেইকেইটা স্পৰ্শকাতৰ হিচাপে চিহ্নিত কৰা হৈছে কাৰণ পূৰ্বতে পূৰ্ব ইলেকশ্যনসমূহত
সময়ত সেই দুটা ভোটগ্রহণ কেন্দ্রত কিছু পরিমাণে আইন শৃঙ্খলা জাতীয় সৰু সুৰা কিছু ঘটনা হৈছিল গতিকে সেইকেইটাহে স্পষ্টকাতৰ হিচাপে চিহ্নিত কৰা হৈছে তাৰ বাহিৰে আটাইকেইটা যদি ভোটগ্রহণ কেন্দ্র আছে সেইকে তাত ন্যায়িকৈ হৈ যাব বুলি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।